নমস্কার, মই অতনু ভূঞা। আপোনালোকে চাই আছে এমবি নিউজৰ বিশেষ অনুষ্ঠান দিনলিপি। দিনলিপি এনে এটা অনুষ্ঠান যিটো অনুষ্ঠানৰ ৰাজ্য, দেশ তথা আন্তৰ্জাতিক পৰ্যায়ৰ খা খবৰ আমি আপোনালোকক দিবলৈ চেষ্টা চলাওঁ। দিনলিপি অনুষ্ঠানত মোৰ সহযোগী ৰূপে আছে মৌৰী চৌধুৰী। ধন্যবাদ জনাইছো অতনু ভূঞাই। মুহূৰ্তত দিনলিপি চাই থকা সমূহ দৰ্শকক স্বাগতম জনাইছো। দিনলিপি অনুষ্ঠানত মূলতঃ তিনিটা বিষয়বস্তুক হেডলাইন হিচাপে লওঁ আৰু তিনিটা হেডলাইনৰ ওপৰত আমি আলোচনা কৰোঁ। প্ৰথমটো হেডলাইন হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই জানিবলৈ দিয়া মতে অসমত শীঘ্ৰে আকৌ নতুন নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব। ইয়াৰ মাজত অসম আৰক্ষীৰ লগতে অন্যান্য বিভাগৰ পদ খালী হ'ব আৰু কাৰ্যত অতি শীঘ্ৰে এই মাহৰ ভিতৰতে ইয়াৰ বিজ্ঞাপন প্ৰকাশ পোৱাৰ কথা আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অৱগত কৰিছে। দুই নম্বৰতে জুনমণি হত্যা বুলি ক'লে ভুল হ'ব, জুনমণি মৃত্যুৰ তদন্তৰ প্ৰক্ৰিয়া আৰম্ভ কৰি চি বি আয়ে আৰক্ষী অধীক্ষকক তলব কৰাৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে। আজি বেদান্ত প্ৰকাশ ৰাজখোৱা জুনমণিৰ মৃত্যুৰ সময়ত যিগৰাকী আছিল লখিমপুৰৰ আৰক্ষী অধীক্ষক, তেখেতক নগাঁৱত চি বি আয়ে সোধা পোছা কৰে আৰু লীনা দলে শীঘ্ৰে সোধা পোছা কৰা হ'ব। তৃতীয়তে কংগ্ৰেছৰ উদ্যোগত ৰাজ্যৰ ভিন্ন প্ৰান্তত বাগিচাই বাগিচাই কাৰ্যসূচী গ্ৰহণ কৰি থকা সময়তেই উজনি অসমৰ এই বাগিচা বাগিচা কাৰ্যসূচীৰ আঁৰৰ ব্যক্তি, কংগ্ৰেছৰ যিসকল আঁৰৰ ব্যক্তি আছিল, চাহ মজদুৰ সংঘৰ নেতা সভাপতি পৱন সিং ঘাটোৱাৰ অতি ঘনিষ্ঠ বুলি পৰিচিত এজন দুজন নহয় বৃহৎ সংখ্যক চাহ মজদুৰৰ নেতাই আজি বিজেপিত যোগদান কৰিছে। এক কথাত ক'বলৈ গ'লে এয়া হ'ব কংগ্ৰেছৰ বাবে এক মুখ্য আঘাত। দৰ্শকৰ জ্ঞাতাৰ্থে জনাওঁ যে দিনলিপি অনুষ্ঠানৰ নিৰ্দিষ্ট বিষয়বস্তুক আমি কভাৰ ষ্টৰি হিচাপে লওঁ। আজিও থাকিব আমাৰ কভাৰ ষ্টৰি। হঠাৎ ৰাজনীতিত চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে হাগ্ৰামা মহিলাৰী। ক্ৰমাৎ গুৰুত্বহীন হৈ পৰা হাগ্ৰামা মহিলাৰীয়ে লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত খেলিছে নতুন ৰাজনীতি। লোকসভা নিৰ্বাচনত কোকৰাঝাৰ আৰু দৰং ওদালগুৰি সমষ্টিক লৈ বিশেষ গুৰুত্ব দিছে হাগ্ৰামাই। বিটিআৰৰ নিৰ্বাচনৰ পূৰ্বে এই দুই সমষ্টিক গুৰুত্ব দিয়াৰ আঁৰৰ কাহিনী কি? বিপিএফৰ মুৰব্বীয়ে কেনেধৰণৰ ৰাজনীতি আৰম্ভ কৰিছে? এই সমগ্র বিষয়বস্তুর ওপৰত আজিৰ কভাৰ ষ্টৰীত বিতংভাৱে বিশ্লেষণ কৰিব এডিটৰ ইন চিফ অতনু ভূঞাই। লক্ষিন্দৰ আৰু বেউলাৰ সাধু নিশ্চয় জানে কেনেকৈ এজনৰ পিছত এজনকৈ লোকৰ মৃত্যু হোৱাৰ পিছত লক্ষিন্দৰৰ মৃত্যু হৈছিল আৰু লক্ষিন্দৰৰ মৃত্যুৰ বাবে বেউলাই লক্ষিন্দৰৰ মৃতদেহলৈ নাৱত ওলাই গৈ কেনেকৈ লক্ষিন্দৰক জীৱিত কৰি আনিছিল সেই কথা সকলোৱে জানে। কিন্তু এইবাৰ মৃত্যু হৈছে বেউলাৰ। প্ৰশ্ন হৈছে বেউলা জী উঠিবনে? নলবাৰীৰ এটা কৰুণ কাহিনী আপোনালোকক ক'ব বিচাৰিছোঁ। এগৰাকী কণ মানে ক শ্ৰেণীৰ ছাত্ৰী যাক টেলিভিশ্যনৰ স্ক্ৰীণত তাই আলোকচিত্ৰ দেখুৱাবলৈ গৈ বাৰে বাৰে মৰ্মাহত হৈছিল, কিন্তু অতি নিৰ্মম মৃত্যু সাৱটি ল'বলগীয়া হয় এক নলবাৰীৰ কণমানি ছোৱালীজনী যাৰ নাম ঈশা। ঈশাৰ কৰুণ কাহিনীৰে আজিৰ এই অনুষ্ঠান আমি আৰম্ভ কৰিব ওলাইছোঁ। নৈত এৰি দিয়া হৈছে এখন নাও, পাৰত অজস্ৰ লোক, অজস্ৰ লোকে উদীৰ আগ্ৰহেৰে নাওখন চাই আছে। এয়া নলবাৰীৰ ঘটনা। নাওখনত আঁঠুৱা তৰি এখন বিচনা সজাই দিয়া হৈছে। বিচনাত এটা মৃতদেহ। ইয়াৰ পূৰ্বে নৈ পাৰত বিশেষ পূজা অৰ্চনা কৰা হৈছে। বিচনাত খুৱাই থোৱা হৈছে এজনী কণমানি ছোৱালী। ছোৱালীজনৰ লগত গাঁঠি দিছে এখন বেনাৰ। এই বেনাৰখন মন কৰক। এই বেনাৰখন চোৱাৰ পিছত নিশ্চয় সকলো কথা গম পাইছে। সৰ্পদংশনত মৃত্যু হৈছে এইজনী কণমানি ছোৱালী। এই ছোৱালীজনীক মন কৰক, নলবাৰীৰ এজনী মৰম লগা কণমানি ছোৱালী, নাম ঈশা ডেকা। ঈশা ডেকাই অকাল মৃত্যুক সাৱটি লৈছিল। কল্পদংশনত মৃত্যু হৈছে নলবাৰীৰ ঈশা ডেকাৰ। অভ্যাসম বিদ্যালয়ৰ ক শ্ৰেণীৰ ছাত্ৰী ঈশা
মঙ্গলবাৰে নিশা ঘৰৰ বাহিৰত সাপে খুঁটে ইছাক। লগে লগে ইছাক লৈ অনা হৈছিল নলবাৰী অসামৰিক চিকিৎসালয়। পৰৱৰ্তী সময়ত ইছাক প্ৰেৰণ কৰা হয় গুৱাহাটী চিকিৎসা মহাবিদ্যালয়। জি এম চি এইচত মৃত্যুমুখত পৰে নলবাৰীৰ ইছাক। এয়া ইছাই পঢ়া বিদ্যালয়খনৰ দৃশ্য। অভ্যাসম বিদ্যালয়ত শেষ শ্ৰদ্ধা জ্ঞাপন কৰাৰ উদ্দেশ্যৰে কণমানি ইছাৰ মৃতদেহ লৈ অনা হৈছে। লগে লগে শোকাকুল পৰিৱেশ। সকলোৱে কান্দিছে। চকুৰ আগত সদায় হাঁহি ধেমালি কৰি থকা ইছাৰ অকাল মৃত্যু। এটা প্ৰশ্ন হৈছে, ইছাৰ মৃত্যুৰ বাবে কোন দায়ী? জি এম চি এইচৰ চিকিৎসক হতবাক হৈ পৰিছে নলবাৰীৰ চিকিৎসকৰ কাণ্ড দেখি। সৰ্পদংশনত চিকিৎসাধীন হোৱা ব্যক্তিক লগে লগে এণ্টিভেনম দিব লাগে, কিন্তু নলবাৰী চিকিৎসালয়ত নাছিল এণ্টিভেনম। সেয়েহে এনে ইনজেকশ্যন নিদিয়াকৈ ইছাক প্ৰেৰণ কৰা হয় জি এম চি এইচলৈ। অৱস্থাটো বেয়া, তাৰপিছত গুৱাহাটী লৈ গ'ল। গুৱাহাটী লৈ যোৱাৰ পিছত যিখিনি প্ৰাথমিক চিকিৎসা গুৱাহাটীৰ ডক্টৰে কৰিলে, কৰাৰ পিছত ক'লে যে এণ্টিভেনম দিয়া হৈছিল নে হোৱা নাই। তাৰপিছত আমাৰতো এতিয়া আমি ক'ত গম পাম যে এণ্টিভেনম কোনটো নৰ্মেল বেজি কোনটো। তাৰপিছত গোটেই কাগজখিনি আমি ডক্টৰক দেখালোঁ, ডক্টৰে ক'লে ইয়াতো এণ্টিভেনম দিয়াই নাই। তাৰপিছত ডক্টৰে তাৰপৰা ডেচিপ্টৰ যিটো ডক্টৰ আছিল তেখেতক ফোন কৰিলে, যিয়ে ৰেফাৰ কৰিছিলে যে এণ্টিভেনম কিয় দিয়া হোৱা নাই। তাৰপিছত তেখেতে ক'লে যে মই ছাৰ এইমাত্ৰ আহি পাইছোঁ, এণ্টিভেনম কিয় দিয়া নাই নাইট শ্বিফ্টৰ ডক্টৰেহে গম পাব, মই ডে শ্বিফ্টৰ ডক্টৰ মই গম পোৱা নাই। নৈৰ পাৰৰ এই দৃশ্য মন কৰক। নাৱত শুই থকা অৱস্থাত ইছাৰ মৃতদেহ এৰি দিয়া হৈছে। ক্ৰমাৎ ইছাৰ মৃতদেহ নাৱে লৈ গৈছে দূৰ দূৰণিলৈ। অধিক আশাৰে অপেক্ষা কৰি ৰৈছে ইছাৰ পিতৃ মাতৃ। প্ৰশ্ন হৈছে, বেউলা লখিন্দৰৰ কাহিনী সত্য হ'বনে? নাৱত উটাই দিয়া ইছাক কোনো বেজে লগ পাব নেকি? বেজে জাৰি জীৱিত কৰি দিব নেকি ইছাক? এই আশাত ৰৈ আছে ইছাৰ পৰিয়াল। নৈত ইছাক লৈ নাওখন আগুৱাই গৈছে। কলৈ যায় কোনেও নাজানে, কিন্তু সকলো অপেক্ষাত ৰৈ আছে। ইছা জীয়াই উঠিব, ইছা পুনৰ উভতি আহিব নলবাৰীৰ ঘৰখনলৈ। ব্যুৰো ৰিপৰ্ট, এনবি নিউজ।